নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজি নৱম শ্ৰেণীৰ গণিতৰ 12.1 অনুশীলনীটো আৰম্ভ কৰিম এই অনুশীলনীটোত 8টা প্ৰশ্ন আছে আটাইকেইটা প্ৰশ্নৰ সমাধান একেটা ভিডিঅ'ত কৰাটো সম্ভৱ নহব গতিকে 3-4টা ভিডিঅ'ত আমি এই অনুশীলনীটো শেষ কৰিম ইয়াত থকা আটাইকেইটা প্ৰশ্নতেই ত্ৰিভুজৰ কালি নিৰ্ণয় কৰিব লাগে তোমালোকে এটা ত্ৰিভুজৰ ভূমি আৰু উন্নতি দিয়া থাকিলে ত্ৰিভুজটোৰ কালি কেনেকৈ নিৰ্ণয় কৰা হয় শিকি আহিছা এটা ত্ৰিভুজৰ ভূমি আৰু উন্নতি দিয়া থাকিলে ত্ৰিভুজটোৰ কালি হ'ব half into ভূমি into উন্নতি যদি ত্ৰিভুজটোৰ উন্নতি দিয়া নাথাকে আৰু ত্ৰিভুজটোৰ আটাইকেইটা বাহু দিয়া থাকে তেতিয়াও আমি এটা ত্ৰিভুজৰ কালি নিৰ্ণয় কৰিব পাৰোঁ আৰু এই নিয়মটো উলিয়াইছিল হিৰণ নামৰ এজন গণিতজ্ঞই সেইবাবে এই সূত্ৰটোক হিৰণৰ সূত্ৰ বা হিৰৰ সূত্ৰ বুলি কোৱা হয় হিৰণৰ সূত্ৰ অনুসৰি এটা ত্ৰিভুজৰ কালিটো হ'ব কালি root over s minus a s minus b s minus c ইয়াত a b c এ ত্ৰিভুজটোৰ বাহুকেইটা বুজাইছে য'ত a b c হ'ল ত্ৰিভুজটোৰ বাহু আৰু s এ বুজাইছে অৰ্ধ পৰিসীমা s অৰ্ধ পৰিসীমা পৰিসীমা মানে বাহুকেইটাৰ যোগফল ইয়াত বাহুকেইটা হ'ল a b c গতিকে পৰিসীমা হ'ব a plus b plus c এতিয়া অৰ্ধ পৰিসীমা বুলি ক'লে কি হ'ব a plus b plus c divided by 2 এই সূত্ৰটোকে হিৰণৰ সূত্ৰ বুলি কোৱা হয় আৰু এই সূত্ৰটো ব্যৱহাৰ কৰি আমি 12.1 অনুশীলনীটো কৰিম এতিয়া এই অনুশীলনীটোৰ প্ৰথম প্ৰশ্নটো চোৱা আগত বিদ্যালয় আছে বুলি লিখা থকা যান-বাহনৰ প্ৰতি সংকেত ফলক এখন সমবাহু ত্ৰিভুজ আকাৰৰ যাৰ বাহুৰ দিশ a হিৰণৰ সূত্ৰ ব্যৱহাৰ কৰি সংকেত ফলকখনৰ কালি উলিওৱা যদি ইয়াৰ পৰিসীমা 180 সেন্টিমিটাৰ সংকেত ফলকখনৰ কালি কিমান হ'ব ইয়াত ফলকখন সমবাহু ত্ৰিভুজ আকৃতিৰ ফলকখনৰ আকৃতিটো এনেকুৱা প্ৰতিটো বাহুৰ দৈৰ্ঘ্য a এতিয়া আমি হিৰণৰ সূত্ৰটো ব্যৱহাৰ কৰি এই ফলকখনৰ কালিটো নিৰ্ণয় কৰিব লাগে আমি লিখি লওঁ ফলকখনৰ প্ৰতিটো বাহুৰ দিশ a এতিয়া এই সমবাহু ত্ৰিভুজটোৰ পৰিসীমা কিমান হ'ব a plus a আমাক লাগে অৰ্ধ পৰিসীমাটোক আমি কিহেৰে নিৰ্দেশ কৰোঁ s এৰে তেতিয়াহ'লে s = কিমান হ'ব a plus a divided by 2 অৰ্ধ পৰিসীমা s = a plus a divided by 2 is equal to 28 divided by 2 এতিয়া এই ফলকখনৰ কালি হ'ব root over s whole into s minus a s minus a s minus a এতিয়া s ৰ মানটো আমি বহাই দিওঁ s ৰ মানটো হ'ল 28/2 28/2 minus a 28/2 minus a ইয়াত s minus a আছে 28/2 minus a 28/2 ইয়াৰ পৰা এটো বিয়োগ কৰিলে আমি ইহঁতৰ হৰকেইটাৰ লসাগু ল'ব লাগিব লসাগু হ'ব 2 ইয়াত হ'ব 28a minus 2a ইয়াতো হ'ব 28a minus 2a আৰু এটো হ'ব
28 a minus twice a ইয়াৰ পিছত হ'ব 28 a by 2 28 a minus twice a is equal to a by 2 into 28 a minus twice a হ'ব a by 2 into a by 2 এতিয়া ইয়াৰ বৰ্গমূল ল'ব লাগিব ইয়াত আছে 4টা a গতিকে a জোৰ a ৰ পৰা আমি এটা a উলিয়াই নিব পাৰিম a জোৰ a ৰ পৰা আমি এটা a উলিয়াই আনিলো আকৌ a জোৰৰ পৰা এটা a উলিয়াই আনিলো ঠিক তেনেকৈ a জোৰ 2 ৰ পৰা আমি এটা 2 উলিয়াই আনিলো আৰু a জোৰ 2 ৰ পৰা আমি এটা 2 উলিয়াই আনিলো ইয়াৰ পিছত থাকিব 3 টো বৰ্গমূল চিহ্নৰ ভিতৰত থাকিব গতিকে এটো লিখিম √3 এতিয়া প্ৰথমতে লিখো √3 তাৰ পিছত 2 দুগুণ 4 তাৰ পিছত এটো কি আছে a স্কয়াৰ গতিকে ফলকখনৰ কালি হ'ব √3/4 a স্কয়াৰ এতিয়া আৰু এটা অংশ দিছে ইয়াত কৈছে যদি ইয়াৰ পৰিসীমা 180 সেন্টিমিটাৰ সংকেত ফলকখনৰ কালি কিমান হ'ব এতিয়া চোৱা দিয়া আছে পৰিসীমা 180 সেন্টিমিটাৰ এতিয়া পৰিসীমা বুলি ক'লে আমি কি বুজো বাহু তিনিটাৰ যোগফল গতিকে a plus a plus a is equal to 180 এটো হ'ব 28 is equal to 180 a is equal to 180 divided by 3 এতেকে a is equal to 60 সেন্টিমিটাৰ অৰ্থাৎ হি ফলকখনৰ এটা বাহুৰ দৈৰ্ঘ্য 60 সেন্টিমিটাৰ এতিয়া ফলকখনৰ কালি হ'ব এতেকে ফলকখনৰ কালি আমি ফলকখনৰ কালি কিমান পাইছিলো √3/4 a স্কয়াৰ গতিকে √3/4 ইনটু a স্কয়াৰ মানে কিমান হ'ব 60 স্কয়াৰ ইয়াত হ'ব তো সেন্টিমিটাৰ স্কয়াৰ ইয়াৰ পিছত √3/4 ইনটু 60 স্কয়াৰ মানে 3600 6 গুণ 36 সেন্টিমিটাৰ স্কয়াৰ এটো যদি আমি লঘিষ্ঠ আকাৰলৈ নিও তেতিয়া হলে কিমান হ'ব 4 9 গুণ 36 900 হ'ব এটো হ'ব 900 √3 সেন্টিমিটাৰ স্কয়াৰ এতিয়া ফলকখনৰ প্ৰতিটো বাহুৰ দৈৰ্ঘ্য a ধৰি পেলাই আমি কালি কিমান পালো √3/4 a স্কয়াৰ আকৌ ফলকখনৰ যদি পৰিসীমা 180 সেন্টিমিটাৰ হয় তেতিয়া হলে ফলকখনৰ কালি হ'ব 900 √3 সেন্টিমিটাৰ স্কয়াৰ এক নম্বৰটো হৈ গৈছে এতিয়া তোমালোকে দুই নম্বৰটো চোৱা দুই নম্বৰ প্ৰশ্নটো হ'ল এখন উৰণীয়া সেতুৰ ত্ৰিভুজ আকৃতিৰ দাঁতিৰ বেৰবোৰ বিজ্ঞাপন প্ৰচাৰৰ বাবে ব্যৱহাৰ কৰা হৈছে প্ৰতিখন বেৰৰ দাঁতি কেইটা 122 মিটাৰ 22 মিটাৰ আৰু 120 মিটাৰ বিজ্ঞাপনৰ পৰা প্ৰতি বছৰে উপাৰ্জন হয় প্ৰতি বৰ্গ মিটাৰত 5000 টকা এটা কোম্পানীয়ে ইয়াৰ এখন বেৰ 3 মাহৰ বাবে ভাড়া ললে কোম্পানীটোৱে কিমান ভাড়া পৰিশোধ কৰিছিল এতিয়া প্ৰথমতে আমি সেই ত্ৰিভুজ আকৃতিৰ বেৰখনৰ কালিটো নিৰ্ণয় কৰিব লাগিব ইয়াত ত্ৰিভুজ আকৃতিৰ বেৰখনৰ বাহুকেইটাৰ দৈৰ্ঘ্য দিয়া আছে ধৰা হ'ল বেৰখনৰ দাঁতি কেইটা A B আৰু C য'ত A is equal to 122 মিটাৰ B is equal to 22 মিটাৰ আৰু C is equal to 120 মিটাৰ ইয়াত আমি ত্ৰিভুজ বুলি নাই লিখা যেহেতু বেৰখন ত্ৰিভুজ আকৃতিৰ গতিকে ইয়াত বেৰ বুলি লিখিছো এতিয়া অৰ্ধ পৰিসীমা S is equal to
a plus b plus c divided by 2 a plus b plus c মানে হল পৰিসীমা আৰু a plus b plus c divided by 2 হল অৰ্ধ পৰিসীমা এতিয়া a মানটো কিমান 122 plus b হল 22 মিটাৰ plus c হল 120 মিটাৰ is equal to 2 4 2 4 4 6 1 1 2 is equal to 2 গুণ 2 2 3 গুণ 6 2 2 গুণ 4 অৰ্ধ পৰিসীমা হল 132 মিটাৰ এতিয়া হিৰনৰ সূত্ৰ ব্যৱহাৰ কৰি পেলাই আমি বেৰখনৰ কালি নিৰ্ণয় কৰিম এতেকে বেৰখনৰ কালি s whole into s minus a s minus b s minus c s মানে কিমান 132 s minus a 132 minus a মানটো কিমান 122 আকৌ s হল 132 minus b হল 22 ইয়াৰ পিছত s minus c s হল 132 s মানটো 132 minus c হল 120 এটো হ'ব মিটাৰ স্কয়াৰ 132 into 132 minus 122 হলে কিমান হ'ব 10 into 2 পৰা 2 বিয়োগ কৰিলে হ'ব 0 3 পৰা 2 বিয়োগ কৰিলে হ'ব 1 এটো হ'ব 1 132 minus 22 is equal to 110 ইয়াৰ পিছত এটো হ'ব 2 1 এটো হ'ব 12 ইমান হ'ব মিটাৰ স্কয়াৰ 12 টো অলপ উচ্চত লিখি দিও 12 এতিয়া 132 ক আমি এনেকৈ লিখিব পাৰো 11 into 12 তোমালোকে চোৱা 11 into 12 is equal to 2 গুণ 2 2 গুণ 2 1 গুণ 1 1 গুণ 1 2 3 1 132 গতিকে আমি কেনেকৈ লিখিলো 132 is equal to 11 into 12 into 10 আকৌ 110 ক আমি এনেদৰে লিখিব পাৰো 10 into 11 into ইয়াত আছে 12 গতিকে ইয়াত 12 লিখিম ইমান মিটাৰ স্কয়াৰ এতিয়া ইয়াত দুটা দুটা সংখ্যাৰ পৰা আমি এটা এটা উলিয়াই লৈ আহিম ইয়াত 10 আছে দুটা গতিকে ইয়াৰ পৰা এটা উলাই আহিব 11 আছে দুটা এটো এটা গতিকে ইয়াৰ পৰা 11 টো উলাই গুছি আহিব তাৰ পিছত 12 আছে দুটা গতিকে ইয়াৰ পৰা এটা 12 উলাই গুছি আহিব ইমান মিটাৰ স্কয়াৰ এতিয়া 11 into 12 is equal to 132 আৰু ইয়াক 10 ৰে পূৰণ কৰিলে হ'ব 1320 মিটাৰ স্কয়াৰ এতিয়া বেৰখনৰ কালি হ'ল 1320 মিটাৰ স্কয়াৰ প্ৰশ্নত কৈছে বিজ্ঞাপনৰ পৰা প্ৰতি বছৰে উপাৰ্জন হয় প্ৰতি বৰ্গ মিটাৰত 5000 টকা অৰ্থাৎ 1 বৰ্গ মিটাৰত বেৰখনত ভাড়া 5000 টকা এটা কোম্পানীয়ে ইয়াৰ এখন বেৰ 3 মাহৰ বাবে ভাড়া ললে কোম্পানীটোৱে কিমান ভাড়া পৰিশোধ কৰিছিল এতিয়া 1 বৰ্গ মিটাৰত 1 বছৰত ভাড়া দিব লাগে 5000 টকা এতিয়া এই অংকটো চোৱা 1 মিটাৰ স্কয়াৰৰ 1 বছৰৰ ভাড়া অৰ্থাৎ 12 মাহৰ ভাড়া 12 মাহৰ ভাড়া 5000 টকা এতেকে
1 মিটাৰ স্কোৱাৰৰ 1 মাহৰ ভাড়া 5000 divided by 12 1 মিটাৰ স্কোৱাৰৰ 3 মাহৰ ভাড়া 5000 divided by 12 into 3 এতিয়া আমাক কিমান কালিৰ ভাড়া লাগে 1320 মিটাৰ স্কোৱাৰৰ ভাড়া লাগে গতিকে 1320 মিটাৰ স্কোৱাৰৰ 3 মাহৰ ভাড়া is equal to 5000 divided by 12 into 3 into কিমান হ'ব 1320 ইয়াত টকা বুলি লিখি দিবা এতিয়া এটুক আমি কাটিব পাৰো 12 গুণ 12 12 গুণ 12 ইয়াত হ'ব 0 এতিয়া চোৱা 5 পূৰণ 3 সমান 15 15ক 11 ৰে পূৰণ কৰিলে কিমান হ'ব 11 5 গুণ 5 পূৰণৰ 5 উকলিল 5 11 গুণ 11 11 পাছে 16 ইয়াত হ'ব 165 ইয়াৰ পিছত শূন্য কিমানটা আছে হিসাব কৰা 1 2 3 4 1 2 3 4 এটো কিমান হ'ব 16,50,000 টকা 1320 মিটাৰ স্কোৱাৰৰ 3 মাহৰ ভাড়া আমি কিমান পালো 16,50,000 টকা অৰ্থাৎ কোম্পানীটোৱে সেই ত্ৰিভুজাকৃতিৰ বেৰখন ভাড়া ললে 3 মাহত ভাড়া দিব লাগিব 16,50,000 টকা ছাত্ৰ-ছাত্ৰীসকল আজি 12.1 অনুশীলনীটোৰ 1 নম্বৰ আৰু 2 নম্বৰ প্ৰশ্ন দুটাৰ সমাধান কৰিলো তোমালোকে নিশ্চয় বুজিব পাৰিছা তোমালোকে হিৰণৰ সূত্ৰটো মনত ৰাখিবা তেতিয়া এই অনুশীলনীটোৰ আটাইকেইটা অংক কৰিবলৈ সক্ষম হ'বা পৰৱৰ্তী ভিডিঅ'ত আমি 3 আৰু 4 নম্বৰ প্ৰশ্ন দুটাৰ সমাধান কৰিম তোমালোকে সেই ভিডিঅ' কেইটাও চাবা আজিলৈ ইমানেই ধন্যবাদ